বাংলাদেশৰ চট্টগ্ৰামত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। কণ্টেইনাৰৰ গুদামত তেলৰ টেংকাৰৰ বিস্ফোৰণ, থিতাতে নিহত হৈছে 14 জন লোকৰ, 450 জন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। মৃতকৰ ভিতৰত আছে কণ্টেইনাৰৰ গুদামৰ কৰ্মচাৰী, অগ্নি নিৰ্পাপক বাহিনীৰ জোৱান, আৰক্ষী জোৱানৰ মৃত্যু হৈছে। গুদামৰ অগ্নিকাণ্ডৰ মাজতে তেলৰ টেংকাৰৰ বিস্ফোৰণ। আমি আপোনালোকক এই মুহূৰ্তত সেই দৃশ্য দেখুৱাইছোঁ। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বাংলাদেশৰ চট্টগ্ৰামত। কণ্টেইনাৰৰ গুদামত তেলৰ টেংকাৰৰ এই ভয়ংকৰ বিস্ফোৰণ, বিস্ফোৰণত থিতাতে নিহত হৈছে 14 জন, 450 জন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে। তেওঁলোকক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মৃতকৰ ভিতৰত আছে কণ্টেইনাৰৰ গুদামৰ কৰ্মচাৰী, অগ্নি নিৰ্পাপক বাহিনীৰ জোৱান আৰু আৰক্ষীৰ জোৱানৰ আনকি মৃত্যু হৈছে। গুদামৰ অগ্নিকাণ্ডৰ মাজতে তেলৰ টেংকাৰৰ এই ভয়ংকৰ বিস্ফোৰণ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।